নমস্কাৰ বন্ধুসকল, মোৰ নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আপোনালোকে থাম্বনেইলখন চাই গম পাইছে যে মই এই ভিডিঅ'টো কিহৰ ওপৰত বনাব গৈ আছোঁ। আৰু এইটো ভিডিঅ' একচুৱেলি মোৰ এটা ৰিকুৱেষ্টেড ভিডিঅ' হয়। মোৰ দুজনমান বন্ধুৱে ইউটিউব দ্বাৰা মোক কমেণ্ট কৰি কেনে ৰিকুৱেষ্ট কৰিছিলে যে মৌ পালনৰ বিষয়ে অলপ ভিডিঅ' এটা বনক। আৰু তাকেই মই ভিডিঅ'টো বনাবলৈ মই আহিছোঁ আজি অৰুণাচল প্ৰদেশ ইনা বুলি জেগা এটালৈ। আৰু এই যোনজন ফাৰ্মাৰ এই খেতিটো কৰি আছে, আপোনাৰ মৌ পালন কৰি আছে, তেখেতে বহুত দিনৰ পৰা কৰি আছে। তেখেতৰ পৰা ফুল ডিটেইল জানিব বিচাৰিম যে এই খেতিটো কেনেকৈ আমি আৰম্ভণি কৰিব লাগিব বা কি কি ব্যৱস্থা ল'ব লাগিব, ফুল ডিটেইলছ জানিম তেখেতৰ পৰা। আপোনাৰ A to Z শিকিব বিচাৰিম। তো এই দাদাজন হয় মই যাৰ ওচৰলৈ আহিছোঁ এতিয়া, যোনে এই খেতিটো দিনৰ আগৰ পৰা কৰি আছে। আজি এই দাদাৰ পৰা আমি ফুল ডিটেইলছত জানিব বিচাৰিম যে আমি অকল ঘৰুৱা পুহিবলৈ নহয়, যে আমি যেতিয়া ফাৰ্মিং কৰোঁ যে কি কি ব্যৱস্থা ল'ব লাগে বা কেনেকৈ আমি এই যোনটো আমি ফাৰ্মিংটো কেনেকৈ আমি আৰম্ভণি কৰিব পাৰোঁ ষ্টাৰ্টিঙৰ পৰা। চ' মোৰ চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ। তো এটাকৈ কওক, এতিয়া আমি এই পালনটো আমি প্ৰথম কৰিবলৈ কি কি কৰিব লাগিব? প্ৰথমতে মই স্বাগতম জনালোঁ আপোনাক যে মোৰ ঘৰলৈ মোৰ বিষয়লৈ অহাৰ কাৰণে বা ভিডিঅ' এটা কৰিব অহাৰ কাৰণে মই পোনপ্ৰথমে ধন্যবাদ জনালোঁ। নমস্কাৰ। তাতে এতিয়া মৌখিনি প্ৰায় বনৰীয়া মৌ। হয় হয়। সময়টো নিজে আহি কিনে সোমালেহি, নিজে আহি তেনেকৈও আহে ন? হয়। আমলৈ আৰু এনেকুৱা আমলৈটোৱে চবচে বেয়া কৰে। দেখিছে এইখিনি এতিয়া আপোনালোকে ধৰক ইয়াত পানী ভৰাই ৰাখে, কাৰণ এইটো উৰি যায় কেতিয়াবা। আৰু উৰি যায় কেলৈ উৰি যায় আপোনালোকক মই দেখাই দিছোঁ যে এইটো উৰা কাৰণটো হ'ল পৰুৱা যেতিয়া হৈ যায় ইয়াৰ ভিতৰত গুচি যায় আৰু অশান্তি দিয়ে। আৰু তাৰ যেতিয়া এইখিনি অশান্তি পায় এইখিনি উৰি গুচি যায়। ঠিক তেনে এইখিনিতো আপোনাৰ বনৰীয়া হয়। আমাৰ যোনটো ফাৰ্মিং এইখিনিও কৰে, যে কেতিয়াবা আপোনাৰ যেনেকৈ ট্ৰেইনিং চৰকাৰ ফালৰ পৰা দিলে মানে যোনখিনি আমাক ৰেডিমেড দি আহে, কিছুমান আপোনাৰ বাহিৰৰ জাতি থাকে, কিছুমান আপোনাৰ হাইব্ৰিড জাতি থাকে, কিছুমান আমাৰ থলুৱা প্ৰজাতি। এতিয়া অসমত যেনেকৈ 3বিধমান আছে, তাৰে 2বিধমান ফাৰ্মিং কৰা খেতিয়কসকলক দিয়ে। তো এইখিনি কিন্তু যিহেতু আপোনাৰ বাহিৰৰ পৰা আহি তেনেকৈও আহে। আৰু আপোনালোকে বহুতে কি কৰে, ইয়াৰ পৰাই ৰাণী আকৌ তৈয়াৰী কৰা হয় চাগে ন? অঁ, তেনেকৈও পাৰি তৈয়াৰী কৰিব পৰা যায়। আৰু এইটো মেলিফেৰা মৌৰ বিধ আছে। আচ্ছা। মেলিফেৰা মৌটো হ'ল আমাৰ ইষ্টাৰ্ণ মৌ বুলিও কয় বহুতে। হয়। এনেকৈ মেলিফেৰা মৌটোৰ কাৰণে হ'লে আমাৰ ডাঙৰ বাকচ লাগে। এইটো থলুৱা মৌৰ কাৰণে সৰু বাকচ। অঁ, এইখিনি থলুৱা মৌ একেবাৰে ন? তাৰপিছতে ইষ্টাৰ্ণ মৌৰ কাৰণে বেলেগ ডাঙৰ বাকচ আছে, সেইটো তাৰ পদ্ধতিটো বেলেগ। আচ্ছা, এইখিনি ন দাদা, এই মৌ বাকচটোৰ পৰা যেতিয়া দেখোঁ ইয়াত ৰাণীটো এজনীয়ে থাকে চাগে? আচ্ছা, উৎপন্ন কৰে সিহঁতি। অঁ, উৎপন্ন কৰা মতে সেইটো তাতে চেক কৰি থাকিবলৈ, যদি ৰাণী বনাইছে তেতিয়া সেই মৌটো ডিভাইডো কৰিব পৰা যায়। চাকখন আৰু কুইণ্টেলটোৰ সৈতে মৌ অলপ দি কিনে অলপ ডিভাইড তেনেকৈ পাৰ্টিশ্যন কৰি আকৌ বহাব পাৰি নিজে ন? মানে এটা থাকিলেও আপোনাৰ যদি তাৰ টেকনিকটো জনা হয়, ট্ৰেইনিং জৰিয়তে হওক বা যেনেকৈ হ'লেও এক্সপিৰিয়েঞ্চতে হয়, এইটো মানে যেতিয়া জনা হয় এইটো ভাগ কৰি আপুনি আৰু পাৰ্টিশ্যন ইয়াৰ পৰাই এটাৰ পৰা 10টালৈকে যাব পাৰিব মানে। আচ্ছা, এতিয়া ভিতৰখিনি আমি চাব বিচাৰিম। প্ৰথমে বাকচৰ কুইন গেটখনটো খুলিব নালাগে। নালাগে, ইয়াত মানে ৰাণীজনী এই বাকচটোত সোমাই থাকে। হয় হয়। প্ৰথম এই বাকচটো আমি এই ঢাকনখন কেপ কয়, এইটো কেপ কয়। হয় হয়। এই কেপটো আঁতৰাই ল'ব লাগে। এই কেপখন কিয় দিয়া হয়? বৰষুণ চৰষুণ নপৰিবলৈ চাগে? আচ্ছা আচ্ছা আচ্ছা। তাৰপৰা আৰু কেপটো সদায় আমি এই ধৰণে ৰাখি ল'ব লাগে ইয়াৰ ফ্ৰণ্টত। ফ্ৰণ্টত হয়, কিয়নো ফ্ৰণ্টত ৰাখি ল'ব লাগে। ফ্ৰণ্টত ৰাখি লোৱাৰ পিছত আমি পোনপ্ৰথমে তৰিচাখন এনেকৈ বস্তুটো লৈ লাহেকৈ চফা কৰিব লাগে। এতিয়া এইবোৰ লেতেৰা আছে নহয়, লেতেৰা আছে, এইবোৰ চফা কৰিব লাগে। এতিয়া যিখিনি মৌ হয় এতিয়া ক'বালৈ গৈছে, সিহঁতি আহি বস্তু ইয়াতে থাকিবহি, ইয়াতে হেৰি কৰিব। এতিয়া মই তৰিচাখন খেতি কেলৈ এই তৰিচাখন এতিয়া লেতেৰা হৈছে, মই সেইদিনাখন অলপতে চফা কৰিছিলোঁ বাৰু। এইবোৰ মাজে মাজে মানে চফা কৰি দিব লাগে ন? এইবোৰ লেতেৰা হ'লে সিহঁতে গোন্ধ চোন্ধ পালে গুচি যায়গৈ। আচ্ছা, এইবোৰ মই চাক বন্ধা এইটো সেইকাৰণে মই বহুতৰ শুনো যে আমাৰ এনেকৈ গুচি গ'ল বা তেনেকুৱা কিবা কিবি থাকে ন, এইবোৰ ৰিজন হয়। তো এইখিনিৰ পৰা আপোনালোকে এইখিনি মন কৰিব যে এইখিনি যাতে চফা হৈ থাকে। চফা কৰিব লাগে এইবোৰ 10-15 দিন মূৰে। আচ্ছা আচ্ছা। মানে নহ'লেও মাহটোৰ ভিতৰত হ'লেও কৰিব চাব লাগে, কিয়নো নহ'লে আমাৰ মাহত পোক এবিধ আছে। পোকটো ধৰিলে বুলি ক'লে মৌখিনিও পলাই যায়। যেনেকৈ পৰুৱা অশান্তি দিয়ে তেনেকৈ পোকো থাকে হয়, অশান্তি দিয়ে। তাৰপিছত দিয়াৰ পিছত মই এই বাকচটো গোটেইটো আকৌ ইয়াত জেগাত বহাই দিব। ইয়াত জেগাত লাহেকৈ আনি কিনে এনেকৈ ধৰি ধুনীয়া কণাটো মিলাই বহাই দিলোঁ। এই ধৰণে বহাই দিয়াৰ পিছত এতিয়া সেয়া মৌখিনি যোনে বাহিৰত গৈছে সেই মৌবোৰ আহি এতিয়া আকৌ সোমাই থাকিব। আচ্ছা, চফা। তাৰপিছতে মই এই ওপৰৰ পৰা ভাগটো এইখন পূৰা জাম লগাই থৈছোঁ। এই ধৰণে লাহেকৈ খুলিব লাগে। চ' এইটো কি চেম্বাৰ? হানি চেম্বাৰ। হয়, এখন হ'ল ঢাকন। ঢাকনি এখন হানি চেম্বাৰটো।
মই লাইফত প্ৰথমবাৰ এইজনী ৰাণী হা হা এইজনী ৰাণী এইজনী অঁ ৰাণী দেখিছোঁ আজি ফাৰ্ষ্ট টাইম মই ৰাণীজনী দেখিছোঁ আৰু ৰাণীজনী খুবেই বাকীখিনিতকৈ আকাৰত ডাঙৰ ন ডাঙৰ অঁ ৰংটো বেলেগ অঁ হয় হয় এইজনী ৰাণীজনী অঁ এইজনী ডাঙৰ চাইজ ৰংটো বেলেগ তো এইবোৰ পিন্ধি ল'লে ভাল আছিলে নিব নে আপোনাৰ এক্সপিৰিয়েঞ্চ আছে বাৰু এক্সপিৰিয়েঞ্চ আছে বাৰু মোৰ কামুৰিলেও সিমান হেৰি নহয় অঁ এইজনী অলপ দুখ পালে মানে হেৰি হৈ যাব বস্তুটো আচ্ছা আচ্ছা অলপ লাহেকৈ ভিতৰত পেলাই দিওঁ অঁ এই তালৈ চেম্বাৰটোলৈ ন হয় সি গুচি গ'লগৈ আচ্ছা তো সেইজনী হ'ল ৰাণী হয় তাৰপৰা এইখিনি আপোনাৰ এইখিনি কি বুলি কয় ইয়াত য'ত মৌ চাকখিনি যোনখিনি হানিখিনি বনায় এইটো হানি চেম্বাৰ এইটো চাকে ক'ব এইটো ইয়াত চাক বনায় ডাইৰেক্ট ন ডাইৰেক্ট এইটো হানি চাক অঁ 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 এইখন এতিয়া মই লাহেকৈ ইয়াতে থওঁ কিয়নো মৌখিনি আহিবও পাৰে ফাৰ্ষ্ট টাইম মই মোৰ ওচৰে পাজৰে বিনা গ্লভছত আপোনালোকে দেখিব পাৰিছোঁ একো গ্লভছত মই পিন্ধা নাই তো মই বিন্দাছ আছোঁ মোৰ এক্সপিৰিয়েঞ্চ আছে খুটা বাৰু এটা দুটা এইখিনি এইটো হানি চেম্বাৰ পূৰা ৰস হৈ গ'ল এইখিনি চব ৰস হৈ গ'ল ন অঁ এইটো পূৰা ৰস হৈ গ'ল এইটো চিলটো কাটি মেলি লাহেকৈ ৰসটো উলিয়াব পৰা যাব তাৰপৰা এই ৰঙা ৰঙাখিনি ন এইখিনি লা কয় এইটো ৰেণু অঁ ৰেণু সিহঁতি বনাইছে মানে হয় এইখিনি ৰেণু লা মানে আমি অসমীয়াত লা বুলি কওঁ যে এই ৰঙা ৰঙাবোৰ লা ইয়াৰ পৰা পোৱালি জন্ম হ'ব নি বাৰু এই পোৱালি জন্ম নহয় এইটো খাদ্য অঁ এইখিনি সিহঁতি খাদ্য আৰু এইখিনি সিহঁতি পোৱালিৰ কাৰণে মানে ৰসটো বনায় আৰু এই ৰসটো আৰু সিহঁতি লাষ্ট টাইম যেতিয়া নেকি পলাই গুচি যাবলৈ হ'লে অঁ চব ৰসবোৰ সম্পূৰ্ণ খাই কেনে খালী কৰি থৈ যায় অঁ মানে গম পাব তেতিয়া যে ইয়াৰ পৰা যাবগৈ আৰু তাৰপিছত আৰু এটা কথা মই ঠিক তেনেকৈ ইয়াৰ মেল ফিমেল কথাটো কৈ দিয়কচোন যে মতাটোৱে ইয়াক কি কাম মাইকীজনী ইয়াক কি কাম মতাটোৰ কাম তাৰ বিশেষকৈ অকল ৰাণীৰ লগত সম্পৰ্ক কৰিবলৈহে বস্তুটো অঁ উৰি মেলি যায় সম্পৰ্ক কৰি অহাৰ পিছত আকৌ সোমোৱা মেলাৰ পিছত যেতিয়া নেকি এই কৰ্মচাৰীখিনি মাইকীখিনি কৰ্মচাৰী ন মাইকীবোৰ চব কৰ্মচাৰী মতাবোৰ কিন্তু কৰ্মচাৰী নহ'লে সেইটো খাদ্য খাবলৈ দানা খোৱা লিখা হয় গতিকে সিহঁতক লাহে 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 মাৰি পেলাই দিয়ে অঁ মাইকীখিনিয়ে অঁ অঁ কৰ্মচাৰীখিনি মাৰি পেলাই দিয়ে তো মতাখিনি মানে কাম নাই গেটখনত যিখন দেখিছে নহয় এই গেটখন হয় হয় মতাটো কিন্তু পাৰ নহয় সিহঁতি হয় অঁ এই ভিতৰত থাকিলে সিহঁতক মাৰি কুটি অঁ পেলাই দিয়েগৈ আচ্ছা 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 তো ইয়াৰ মানে দেখিছে অকল মাইকীখিনিহে ইয়াৰ কাম আছে তো প্ৰথম মাইকী আৰু মতাৰ ডিফাৰেঞ্চটো মই গম পালোঁ আৰু এটা চেম্বাৰ আছে যোনটো কুইন চেম্বাৰ ন এইটো তলৰটো এইটো মাদাৰ চেম্বাৰ কয় অঁ মাদাৰ চেম্বাৰ এইটো মই এতিয়া আকৌ ঠিক কৰিবলৈ ইয়াত ডবল লৈ লৈছোঁ অঁ ইয়াত মানে এনেকৈ জইন হ'ব দিব নালাগে অলপ গেপ থাকিব লাগে ন তো এইখিনি ৰসবোৰ হোৱাগৈ নাই এতিয়া ধৰক 1 মাহত দাদা এতিয়া এটা এনেই আমাৰ অনুমান এটা দিয়ক যে 1 কেজি হ'বলৈ এনেকুৱা এটা বাঁহৰ পৰা তো কিমান দিন লাগে এতিয়া কোনটো মাহত কেনেকৈ কি কথা হ'ব মানে আমাৰ ফুলৰ ছিজনত বহুত জলদি সৰিয়হ ছিজনত বহুত জলদি অঁ এই ধান ছিজনত সৰিয়হ ছিজনত ফুল ফুলি থকা ছিজনত সোনকালে কৰে হয় হয় তাতে যদি আন ছিজন হয় বাৰিষা ছিজন হ'লে সিহঁতি অলপ খাদ্যবোৰ কমি যায় আনিবলৈ নোৱাৰে বাহিৰত যাব নোৱাৰে তেতিয়া বৰষুণ চৰষুণ দিলেতো আপোনাৰ যাব নোৱাৰিব ইয়াতে খাই বৈ অঁ তেতিয়া সিহঁতক ধৰক জীয়াই থাকিবলৈ কিবা চেনি পানী কিবা দিবলগীয়া হয় নি বাৰু তেনেকৈ এটা আমাৰ এইটো খাদ্য বনোৱা পৰা যায় ন এইটো আমাৰ মেৰিগ'ল্ড বিস্কুট আছে তাতে চেনিটো মই ইউজটো নকৰোঁ বাৰু হয় হয় মোৰ ৰসৰ প্ৰায় নহ'লে কোৱালিটি বেয়া হৈ যায় ন মোৰ ৰসে আছে মোৰ ৰসৰ লগত মিক্স কৰি কিনি অঁ এটা বনাব পাৰি আচ্ছা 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 অঁ তেনেকৈ এতিয়া ইয়াত দেখা লাহে এইটো এটা কুইণ্টেল বনাই আছে অঁ ইয়াত মানে ৰাণীজনী ইয়াত আকৌ নতুন ৰাণী এজনী বনাবলৈ বিচাৰে এতিয়া এজনী ৰাণী মেক্সিমাম কিমান দিনলৈকে ৰাণী হৈ থাকে ৰাণীজনীতো প্ৰায় তাৰ আয়ু বহুত বেছি যদি এইজনী ৰেডি হৈ যায় ঠিক আছে তেতিয়া এই পুৰণাজনী কি হ'ব পুৰণাজনী যদি থাকে এই নতুন ৰাণীজনী এইটোৱে আমাৰ ভুল এই নতুন ৰাণীজনী নহওঁতে আমি সিহঁতক পৰাপক্ষত পাৰিলে চেক কৰি আমি বেলেগ পাৰ্টিশ্যন এটা কৰি দিবলগীয়া হয় মানে ন নিব পৰা হয় এইটো কিন্তু বহুত ধুনীয়া কথা ক'লে মই একদম লাইফত ফাৰ্ষ্ট টাইম শুনিছোঁ যে ৰাণীজনী জন্ম পায় ৰাণী যোনে ৰাণী মানে চিৰিকা বাচ্ছা একদম জন্ম পায় মানে সি আৰু যোন চেৰি অঁ সেইটো মানে মই ভাবিছিলোঁ কি প্ৰথম ধৰক সি ফিমেল যিকোনো এজনী তেনেকৈ সিহঁতৰ ভিতৰত চিলেক্ট কৰে গোটেইখিনিয়ে তাৰপিছত সিহঁতে ৰাণী বাছি লয় বুলি ভাবিছিলোঁ ঠিক আছে এইটো ধুনীয়া নলেজ এটা দিলে এইটো এতিয়া পৰাপক্ষত মোৰ ইয়াত কমটি আছে গতিকে মোৰ বেছি হ'বলৈ নিদিওঁ এই কুইণ্টেলটো কাটি দিম অঁ এতিয়া দৰকাৰ নাই আৰু এতিয়া দৰকাৰ নাই কিয়নো ইয়াক ৰাণী হৈ যোৱাৰ লগে লগে ইয়াত বনাই ল'লে বস্তুটো মোৰ মৌখিনি আধা ভাগ পলাই যাবগৈ তেনেহ'লে আপোনালোকে মাজে মাজে যদি ৰসটো নেকাটেও তেতিয়া চাই থাকিবলগীয়া হয় মানে ৰস নেকাটিলেও চাই থাকিবলগীয়া হয় চাওক অলপ চাওঁ ইয়াত মই কুইন গেট লগোৱা নাই
কুইন এক্সক্লুডাৰ ই মানে কি কয় ইয়াত মানে কুইন থাকে ঠিক আছে ইয়াত কুইন থাকে তো এইখন যদি মাজত দি দিয়া হয় তেতিয়া ৰাণীজনী ওপৰলৈ নাহে তেতিয়া ইয়াত মেটিং নকৰি কেনে সিহঁতি মানে ইয়াত নিজৰ এতিয়া যেনেকৈ এইটো চেলৰটো ওপৰত আহি কেনেও এতিয়া ধৰক মেটিং কৰি কেনে সিহঁতি পোৱালি যেনেকৈ কণী পাৰি দিলে সেইটো বস্তু নহয় তেতিয়া আপোনাৰ এইখন ব্যৱহাৰ যদি কমাৰ্চিয়েলি আপোনালোকে যদি ইউজ কৰে হা ঠিক আছে কমাৰ্চিয়েলি যদি আপোনাৰ ইউজ কৰে এইখন ইউজ কৰিবলগীয়া হ'ব তেতিয়া কি হয় এই মাজত যেতিয়া দি দিয়ে তেতিয়া আপোনাৰ ৰাণীজনী ওপৰলৈ নগৈ কেনে তেতিয়া ইয়াত পোৱালি নহ'ব আপুনি ইয়াৰ পৰা মৌ ৰসটো সংৰক্ষণ কৰিব পাৰিব আৰু তলত ৰাণীজনী থাকিব আৰু তলত পোৱালিখিনি হ'ব কিন্তু এতিয়া যিহেতু কিবা এটা কাৰণে এইখন দিয়া হোৱা নাই চ' এতিয়া ওপৰতো মানে পোৱালি উৎপন্ন হৈছে সেইটো কথা এই যে চাক যে দিয়ে কেইখন চাক থাকে বাৰু ইয়াত 8খন চাক থাকে আচ্ছা 8খন চাকত নাই কমেও আপোনাৰ আঢ়ৈ কেজি মান পাব লাগে ন এখন চাকত নাই কমেও 200 গ্ৰাম আচ্ছা 200 গ্ৰামকৈ হ'লে 200 গ্ৰাম বা 250 গ্ৰাম এনেকুৱাকৈ পোৱা যায় আৰু ইয়াৰ যদি প্ৰডাকশ্যনটো মোৰ মতে মৌহৰ জাতিটোৰ ওপৰতো কিবা নিৰ্ভৰ কৰিব নেকি মৌ জাতিৰ ওপৰত মানে আমাৰ মেলেৰিয়া মৌটোত বেছি পোৱা যায় হয় আৰু এই মৌটোত অলপ কম ৰস পোৱা যায় ইয়াৰ কিয়নো ইয়াৰ আমাৰ এই ফ্ৰেমটো সৰু আৰু বৰ ডাঙৰকৈ দিলে সিহঁতি সিমানটো ইহঁতৰ ৰসৰ হেৰিটো ইমান কেপাচিটিটো নাই আচ্ছা এখন ইহঁতৰ মোৰ কাৰণে এইখনে যথেষ্ট এতিয়া আমি যেতিয়া কেনেকৈ এইটো আপোনালোকে ৰসটো উলিয়াই এইটো মেচিন এটা থাকে নহয় মেচিন এটা থাকে ফাৰ্ষ্ট টাইম আমাৰ ষ্টেণ্ড এটা থাকিলে ভাল হয় কিয়নো আৰু ষ্টেণ্ডটো থাকিলেও বস্তুটো পোক পৰুৱা উঠিব আমলৈ উঠিব গতিকে সেইবোৰ নুঠিবৰ কাৰণে মই এনেকুৱা পৰুৱা অথনি যোনটো কিবা দি থ'লে আৰু পানী দি থ'লে নোসোমায় আৰু লাগিব ষ্টেণ্ডটো দিলোঁ ষ্টেণ্ডটো দিয়াৰ পিছত আমাৰ তৰিচাখন লাগিব তৰিচা কয় এখন পিৰা বুলি কয় ধৰি লওক সেইটো থ'ব ন এইখন লাগিব তাৰ ওপৰত এইটো এটা এইটো মাদাৰ চেম্বাৰ ৰাণী আৰু কৰ্মচাৰী আৰু সকলো ইয়াত ড্ৰোন মতামু সকলোৱে ইয়াতে থাকিব আৰু ইয়াতে এই চাকখনতে গোটেই সম্পূৰ্ণ পোৱালি দিব বেছিভাগ কণী পাৰিব ৰস অলপমান থাকে ইয়াত বেছি নাথাকে সেইটো এই কৰ্মচাৰীবোৰ খাবৰ কাৰণে থাকিব ইয়াতো 8খনে থাকে চাগে 8খনে ইয়াৰ পিছত আহি গ'ল আমাৰ এক্সক্লুডাৰখন লাগিব নিব এক্সক্লুডাৰখন থাকে আপোনাৰ এইখন হ'ল আপোনাৰ কুইন এক্সক্লুডাৰ ন এয়া মানে কুইনখিনি জনী ওপৰলৈ আহি যাতে এই আমাৰ হানি চেম্বাৰটোত পোৱালি নেপাৰে কণী নেপাৰে আচ্ছা আচ্ছা কণী নেপাৰে কাৰণে এই এক্সক্লুচিভ গেটখন দিয়া হয় ইয়াতো আমাৰ 8টা হেৰি ফ্ৰেমে থাকিব 8টা থাকে এই তেতিয়া ইয়াত অকল ইয়াত সম্পূৰ্ণ ফুল হৈ যোৱাৰ পিছত আমাৰ যেতিয়া নেকি জেগা নাই তাত বনাই মেলি খতম হোৱাৰ পিছত 8খন চাক বনাই মেলি খতম হৈ গ'ল তেতিয়া সিহঁতিতো চাক বনোৱাখিনিতো চাক অনাখিনি আনি থাকিবগৈ তেতিয়া সিহঁতি ওপৰলৈ আহিব হয় এই ওপৰলৈ অহাৰ পিছত ইয়াত বনোৱা মেলাৰ পিছত যিবোৰ নেকি ফুলৰ ৰস চস সংগ্ৰহ কৰে তেখেতলোকে মেচিনটোত এইটো মেচিনটো আমাৰ কেনেকৈ এতিয়া ঘূৰাই আমি সেইটোকে চাম ন এতিয়া আমাৰ চিল কাটা মেলাৰ পিছত এইধৰণে আমি চাকখন ভৰাই দিওঁ ইয়াত ভৰাই দিয়ে হয় কেইখন একেলগতে ইয়াত চাক বহাব পাৰে অলপ বহল চাইজ আৰু ঠেক চাইজো আছে ঠেক চাইজৰ হ'লে মানে আমি এনেকৈ ভালকৈ হেৰি কৰিলে দুখনে পৰা যায় প্ৰায় 4খন নোৱাৰে 4খন নোৱাৰে ন এনেকৈ কৰি দুখন ভৰাই দিওঁ এনেকৈ ষ্টেণ্ড হৈ থাকে আৰু এনেকৈ ষ্টেণ্ড হৈ থাকিব আচ্ছা এনেকৈ আমি তেতিয়া লাহেকৈ ধুনীয়াকৈ ঘূৰালোঁ আচ্ছা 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 এনেকৈ কৰিলে ইয়াৰ পৰা ডাইৰেক্ট ওলাই যায় এইটো ফুল হ'লে ওলাই যাব আৰু ইয়াৰ তলত কিবা এনেকুৱা বাতি চাতি কিবা কাটি থ'ব পাৰে নহ'লে আমি বন্ধ কৰি ল'ব পাৰোঁ পিছত উলিয়াই ল'ব পাৰে ন পিছত উলিয়ালে এনেকৈ ঘূৰালোঁ ঘূৰাই মেলি হেড হ'ল সেইটো চাইড তেতিয়া আকৌ এখন এইধৰণে উলিয়াই লাহেকৈ এনেকৈ উলিয়াই কিনি বস্তুটো আকৌ এইধৰণে উভতাই দিব লাগে আৰু দুই চাইডে থাকে মানে ন তেনেকৈ তেতিয়া ৰসটো উলিয়াই ল'ব পাৰে উলিয়াই ল'ব এক চাইডতহে ওলাই এবাৰ ঘূৰাৰ পিছত আৰু ইবাৰ ঘূৰালে ইটো চাইডৰ ওলাই যাব আচ্ছা আচ্ছা দুই চাইডত তেতিয়া ওলাই গ'ল এনেকৈ ঘূৰাই দিলোঁ তেতিয়া খালী হৈ গ'ল আকৌ বেলেগ চাক তেনেকৈ আনি ভৰাই মেলি ৰসটো আমি সংগ্ৰহ কৰিব লাগে চাককেইখনো কোনো লোকচান নহয় লাষ্টত এইখন দি দিয়া হ'ব মৌখিনি ওলাই যাব নোৱাৰিবলৈ এখন ঢাকন গৰম তাৰপৰা বৰষুণ আৰু পানী চানী নপৰিবলৈ কেপটো দিয়া হয় আচ্ছা এইধৰণে সম্পূৰ্ণ কেপটো দিয়া হয় ফুল ডিটেইলছত দাদাই এটা এটাকৈ বুজাই দিলে যে আমি কেনেকৈ ছেটআপ কৰিব পাৰোঁ কেনেকৈ আমি ইয়াৰ পৰা কমাৰ্চিয়েল হিচাপে এইটো ইউজ কৰিব পাৰোঁ আৰু ঠিক তেনেকুৱাই ভাল ভাল ভিডিঅ' এই বি ক্ষেত্ৰত হওক মাছৰ ক্ষেত্ৰত হওক এই দাদাও দিয়ে এই দাদা হয় অৰুণাচলৰ তেখেতৰ একাউণ্টটো মই এই মোৰ ডিছক্ৰিপশ্যনত প্ৰথমতে দি দিম আপোনালোকে যদি বি ফাৰ্মিঙৰ বিষয়ে কিবা শিকিব বিচাৰে বা তেনেকুৱা ভিডিঅ' চাব পাৰে ৰেগুলাৰকৈ আপোনাৰ যিহেতু মাজে মাজে দি থাকে তো আপোনালোকে চাব পাৰে তেখেতৰ চেনেলটো যাওক তাত এতিয়া আপোনালোকে ছাবস্ক্ৰাইব কৰক আৰু আপোনালোকে এটা এটাকৈ আপোনালোকে ভিডিঅ'টো পাই থাকিব থেংক ইউ